ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া শ্ৰীকৃষ্ণ ৰাস মহোৎসৱৰ উখল মাখল পৰিৱেশ হৰিনামৰ থনেৰে মুখৰিত হৈছে ৰাজ্যৰ চৌদি তাৰ মাজতে এক ব্যতিক্ৰমী ৰাস মহোৎসৱ অনুষ্ঠিত হৈছে জাগিৰোদত বিগত বৰ্ষসমূহৰ দৰে এইবাৰো বৃহত্তৰ জাগিৰোদ সাৰ্বজনীন শ্ৰীশ্ৰী কৃষ্ণ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে আয়োজন কৰা এই ৰাস মহোৎসৱত গভীৰ ফালত অংশ ল'লে অন্যান্য জাতি জনগোষ্ঠীৰ লগতে বিহাৰী মাৰোৱাৰী নেপালী বঙালী আৰু মুছলমান যুৱতীয়েও এক উখল মাখল পৰিৱেশৰ মাজত জাগিৰোদৰ মাজমজিয়াত আয়োজন কৰা এই ব্যতিক্ৰমী ৰাস মহোৎসৱে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে উল্লেখ যে বৃহত্তৰ জাগিৰোদ সাৰ্বজনীন শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱ উদযাপন সমিতিত জড়িত হৈ আছে অঞ্চলটোৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো লোক প্ৰতিবছৰৰ দৰে এইবছৰো আমি জাগিৰ সাৰ্বজনীন শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে তিনিদিনীয়া বৰ্ণা খাইছোঁ আমি ৰাস ভাগৱৰ আয়োজন কৰিছিলোঁ ইমান গোপিনী স্বতঃভ্ৰোতভাৱে আমাৰ এই অনুষ্ঠানত যোগদান কৰিছে দেখা পাই আমি অভিহূত হৈছোঁ আৰু মনত এটা ই যে আগন্তুক দিনত ইয়াতকৈ আৰু সুন্দৰকৈ আমি ৰাসভাগ উদযাপন কৰিবলৈ সক্ষম হওঁ কিয়নো আমি ৰাসভাগ আয়োজন কৰাৰ লগে লগে বিভিন্ন ধৰণে বিভিন্নজনে আমাক মুক্ত হস্ত্ৰ দান কৰি আহিছে আমি তেওঁলোকৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নমস্কাৰ মোৰ নামা চুলতানা আমি বিগত বছৰ ধৰি চলি আহি থকা আমাৰ আঞ্চলিক জাগিউদৰ ৰাস মহোৎসৱত আমি বিগত বছৰ ধৰি অংশগ্ৰহণ কৰিছোঁ আচলতে এনেকুৱা সুযোগ লাভ কৰিবলৈ পাই আজিও খুবেই সুখী আমাৰ ইয়াতে আমাৰ যি ৰাস মহোৎসৱ ইয়াতে সকলো ধৰণৰ জাতি জনগোষ্ঠীৰ লোকে অংশগ্ৰহণ কৰে আৰু আশা কৰোঁ আগলৈও আমাৰ এই ৰাস মহোৎসৱ এনেকৈ বছৰে বছৰে চলি গৈ থাকে ধন্যবাদ আমাৰ জাগিউদ সাৰ্বজনীন শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ আজি মই প্ৰথম দিন প্ৰথম দিনীয়া কাৰ্যসূচী আমাৰ পুৱাৰ ভাগৰ পৰা সুন্দৰভাৱে চলি গৈছে আমি ৰাইজৰ যথেষ্ট সহায় সহযোগিতা আমি পাইছোঁ আৰু আমাৰ ইতিমধ্যে বিশাৰ ভাগত যি মহাৰাস আছিলে এই মহাৰাসভাগ আমাৰ সুন্দৰভাৱে অতিবাহিত হৈছে আৰু গোপীৰ সংখ্যা যথেষ্ট বেছি হৈছে আৰু ৰাইজৰো দৰ্শকৰ সংখ্যা যথেষ্ট বেছি আমি ঠাই দিব পৰা নাই আমি প্ৰায় সাত আঠশ চকী দিওঁ আৰু আমাৰ ইয়াত জাগা নাইকিয়া হৈ গৈছে আমি নিউজ ডেক্স ৰিপৰ্ট নতুন সংবাদ